নমস্কার প্রিয় দর্শক মই পার্থ বৰা আজিৰ দিনটোত শিৰোনাম দখল কৰা অন্যতম বাতৰিটো হৈছে কেৰালাত বোমা বিস্ফোৰণ এটা কুটাঘাত প্ৰথম পৰ্যায়ৰ তদন্তত সন্দেহ কৰা হৈছিল সন্ত্ৰাসবাদীয়ে কুটাঘাত সংগঠিত কৰিছে কেৰালাৰ এৰনাকুলাম জিলাৰ কালামাছাৰী নামৰ এক স্থানৰ এক ধৰ্মীয় সমাগমত এই বোমা বিস্ফোৰণ ঘটিছিল এগৰাকী মহিলাৰ মৃত্যু হৈছে আৰু চাৰিগৰাকী গুৰুতৰভাৱে আহত তেওঁলোকৰ চিকিৎসা চলি আছিল কিন্তু দায়িত্ব স্বীকাৰ কৰিছে এজন ব্যক্তিয়ে ডমিনিক মাৰ্টিন নামৰ এজন ব্যক্তি কেৰালাৰ নিবাসী তেওঁ দায়িত্ব স্বীকাৰ কৰিছে তেওঁ কৈছে তেওঁ এই বোমাটো বিস্ফোৰণ ঘটাইছে তেওঁ আত্মসমৰ্পণ কৰিছে আৰু বোমা বিস্ফোৰণ কিয় ঘটালে উদ্দেশ্য ব্যাখ্যা কৰি এটা ফেচবুক লাইভো তেওঁ দিছে ফেচবুকত তেওঁ সকলো কৈছে যিসকল লোক সেই ধৰ্মীয় সমাগমত একত্ৰিত হৈছিল তেওঁলোকৰ বিৰুদ্ধে কিয় ঘৃণা তেওঁৰ মনত সোমাই পৰিছে বা কিয় সৃষ্টি হৈছিল সেই ঘৃণাৰ সকলো বিৱৰণ দিছে তেওঁ এই বোমাটো বিস্ফোৰণ কৰিছিল পুলিচে তেওঁ কৰায়ত্ব কৰিছে গতিকে এই মুহূৰ্তত আপাত দৃষ্টিত তেওঁই সেই দায়িত্ব স্বীকাৰ কৰিছে তেওঁই সেই বিস্ফোৰণৰ আঁৰৰ ব্যক্তিজন বুলি ভবাৰ যথেষ্ট থল আছে যেতিয়ালৈকে পুলিচে তদন্ত কৰি আৰু এটা এংগুল নাপায় হামাছৰ এটা কানেকশ্যন এষ্টাব্লিছ কৰা হৈছিলে বা হামাছৰ এটা কানেকশ্যন আছে বুলি ভবাৰ বা তদন্ত কৰাৰ এক থল আছিলে কাৰণ শনিবাৰে হামাছৰ এজন শীৰ্ষ নেতা কেৰালাৰ মল্লপুৰমত হোৱা এখন বৈঠকত ভাৰ্চুৱেলি উপস্থিত আছিলে কাটাৰৰ দোহাৰ পৰা কিন্তু এই ব্যক্তিজনে তেওঁ স্বীকাৰ কৰিলে তেওঁ এই বোমা বিস্ফোৰণ ঘটাইছে মন কৰিব পৰিকল্পিত কিন্তু তেওঁ টিফিনত আইডি সংস্থাপিত কৰিবলৈ প্ৰশিক্ষণ ল'ব লাগিব ক'ত কেনেকৈ প্ৰশিক্ষণ লৈছে সেয়া তদন্তৰ পিছত ওলাই পৰিব কিন্তু এজন তেওঁক এজন লোন উল্ফ বুলি ক'ব পৰা যায় তেওঁৰ এই মুহূৰ্তত কিন্তু তেওঁৰ সৈতে কোনোবা সংগী পুলিচে ধৰিব পৰা নাই বা তদন্তকাৰী সংস্থাই তেওঁৰ কোনো সংগী ধৰা পেলাব পৰা নাই অকলেই তেওঁ এই কাৰ্য সম্পন্ন কৰিছিল অকলেই তেওঁ প্ৰশিক্ষণ লৈছিলে টিফিনত আইডি কেনেকৈ সংস্থাপিত কৰিব লাগে অকলে তেওঁ প্ৰশিক্ষণ লৈছিলে কেনেকৈ সেই বোমাটো প্লান কৰিব লাগে ইত্যাদি ইত্যাদি গতিকে তেওঁ নিজে যিহেতু স্বীকাৰ কৰিছে এই মুহূৰ্তত ক'ব পৰা যায় তেওঁ এই বিস্ফোৰণৰ আঁৰৰ ব্যক্তিজন তেওঁ লিখিছে তেওঁ কিয় বোমা বিস্ফোৰণ কৰিলে যিসকল লোকৰ সমাগম ঘটিছিল সেইসকল লোক হৈছে জেহোভা উইটনেছ নামৰ ধাৰ্মিক বিচাৰধাৰাত বিশ্বাস কৰা লোক তেওঁলোক খ্ৰীষ্টিয়ানিটিৰে অপচুত বুলি ক'ব পৰা যায় কিন্তু গতানুগতিক খ্ৰীষ্টিয়ানসকলে মূল সুঁতিৰ খ্ৰীষ্টিয়ানসকলৰ যিধৰণৰ ধৰ্মৰ বিশ্বাস যিধৰণৰ তেওঁলোকৰ বিলিফ ছিষ্টেম সেই বিলিফ ছিষ্টেমতকৈ কিন্তু এওঁলোক পৃথক এক ধাৰ্মিক বাইবেল ষ্টুডেণ্ট মুভমেণ্ট এক ধাৰ্মিক আন্দোলনৰ পৰা এওঁলোক মূল সুঁতিৰ খ্ৰীষ্টিয়ানসকলৰ ওচৰৰ পৰা ফালৰি কাটি আহিছিল 1870 চনত বাইবেল ষ্টুডেণ্ট মুভমেণ্ট পশ্চিমৰ দেশসমূহত আৰম্ভ হৈছিল মাৰ্কিন যুক্তৰাষ্ট্ৰ ইউৰোপৰ দেশসমূহত আৰু এই মুভমেণ্টৰ যিজন নেতা আছিলে চাৰ্লছ ৰাছেল তেওঁ এই মুভমেণ্ট আৰম্ভ কৰিছিল আৰু খ্ৰীষ্টিয়ানসকলৰ গতানুগতিক বিশ্বাসৰ পৰা তেওঁলোক আঁতৰি আহিছিলে তেওঁলোকে বিশ্বাস কৰে কিছু তেওঁলোকৰ বিশ্বাস কিছু পৃথক তেওঁলোকে বিশ্বাস কৰে এই পৃথিৱী ধ্বংস হৈ যাব আৰ্মাগেডনৰ পিছত এই পৃথিৱী ধ্বংস হৈ যাব অৰ্থাৎ শেষৰখন মহাসমৰৰ পিছত এই পৃথিৱী ধ্বংস হৈ যাব আৰু তাৰপিছত এই পৃথিৱীত কিংডম অফ গড এষ্টাব্লিছ হ'ব তেওঁলোকে অল্ড টেষ্টামেণ্ট নিউ টেষ্টামেণ্ট আৰু যি 66খন বাইবেল আছে সেই বাইবেলকেইখনত লিখা কথাখিনি বা নিউ টেষ্টামেণ্টৰ অল্ড টেষ্টামেণ্টত লিখা কথাখিনিক তেওঁলোকে নিজৰ মতে নিজৰ বিলিফ ছিষ্টেমত সজাই পৰাই লৈ সেইধৰণে তেওঁলোক আগবাঢ়ে 1870 চনৰ পৰা তেওঁলোকৰ এই ধৰ্মৰ বিশ্বাস আৰম্ভ হৈছিলে এই ধৰ্মৰ চিন্তা আৰম্ভ হৈছিলে 87 লাখ লোক তেওঁলোকৰ 87 লাখ লোক এই বিশ্বত আছে আৰু ভাৰতবৰ্ষতো 1905 চনৰ পৰা তেওঁলোকৰ অৱস্থিতি পোৱা যায় আৰু ভাৰতবৰ্ষতো লাখৰ ওচৰাওচৰি এই ব্যৱস্থাত বিশ্বাস কৰা এই বিলিফ ছিষ্টেমত বিশ্বাস কৰা লোক আছে বুলি ক'ব পৰা যায় কিন্তু তেওঁলোকৰ সমাগমত আক্ৰমণ এই প্ৰথম ঘটনা নহয় ৰাছিয়াত তেওঁলোকৰ সমাগমত আক্ৰমণ ঘটিছে হিটলাৰে তেওঁলোকক শাস্তি বিহিছিলে কাৰণ তেওঁলোকে দেশৰ তলত বহতীয়া হৈ কাম কৰিব নিবিচাৰে বা দেশক সৰ্বোচ্চ বুলি তেওঁলোকে নাভাবে দেশৰ পতাকাক প্ৰকৃতি অৰ্থক তেওঁলোকে সৰ্বোচ্চ জ্ঞান নকৰে বা সন্মান নকৰে তেওঁলোকৰ সৰ্বোচ্চ জ্ঞান কৰে তেওঁলোকৰ ভগৱানক তেওঁলোকৰ ভগৱানৰ নামেই হৈছে জেহোভা গতিকে জেহোভাক তেওঁলোকে সৰ্বোচ্চ জ্ঞান কৰে বা অন্য কোনো বিষয়ক বা অন্য কোনো বস্তুক বা অন্য কোনো প্ৰতিষ্ঠানক তেওঁলোকে যিখন দেশত বাস কৰে সেই দেশখন দেশ তেওঁলোকৰ কাৰণে সৰ্বোচ্চ কিন্তু নহয় সেই দেশখনক ভক্তি কৰাৰ কথা তেওঁলোকে বিশ্বাস নকৰে যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন সময়ত তেওঁলোকৰ সমাগমত আক্ৰমণ হৈছে জাৰ্মানীত আক্ৰমণ হৈছে 2022 চনত মাৰ্কিন যুক্তৰাষ্ট্ৰত আক্ৰমণ হৈছিল 2023 চনত জাৰ্মানীত তেওঁলোকৰ সমাগমত আক্ৰমণ ঘটিছে এনে আক্ৰমণৰ ফলত তেওঁলোকৰ বহু লোকৰ মৃত্যু ঘটিছে তেওঁলোকে মই কৈছোঁ এই মূল সুঁতিৰ যি খ্ৰীষ্টিয়ান ধৰ্ম সেই খ্ৰীষ্টিয়ান ধৰ্মৰ বিভিন্ন কথাত তেওঁলোকে কিন্তু বিশ্বাস নকৰে যীশুখ্ৰীষ্টক মূল সুঁতিৰ খ্ৰীষ্টিয়ানসকলে যেনেধৰণে গ্ৰহণ কৰে এওঁলোকে পৃথককৈ গ্ৰহণ কৰে ভগৱানৰ সন্তান হিচাপে গ্ৰহণ কৰে ইত্যাদি ইত্যাদি যি খ্ৰীষ্টিয়ানিটিৰ যি ট্ৰিনিটিৰ যি ধ্যান ধাৰণা গড খ্ৰাইষ্ট আৰু হলি স্পিৰিট সেই ট্ৰিনিটিৰ ধ্যান ধাৰণাকো তেওঁলোকে বিশ্বাস নকৰে তেওঁলোকে পৃথক বিশ্বাসেৰে পৰিচালিত হয় আৰু তেওঁলোক আইচলেটেড হৈ থাকে নিজৰ মাজতে তেওঁলোকৰ সামাজিক আদান প্ৰদান আৰু তেওঁলোকৰ নিচিনা যিসকল লোক নহয় তেওঁলোকৰ নিচিনা যিসকল লোকে ধাৰ্মিকভাৱে পৰিচালিত নহয় সেইসকল লোকৰ পৰা তেওঁলোকে আঁতৰত থকাটো
আঠাৰ টকাটোৱে শ্ৰেয় বুলি ভাবে। এই মাৰ্টিন নামৰ ব্যক্তিজন ষোল্ল বছৰ ধৰি জেহোভা উইটনেছ নামৰ যিটো ধাৰ্মিক চিন্তা, সেই চিন্তাৰ সৈতে জড়িত হৈ আছিলে। কিন্তু তেওঁ জনোৱা মতে ফেচবুক লাইভটোত বোম ব্লাষ্টটো কৰাৰ পিছত তেওঁ যিটো ফেচবুক লাইভ দিলে, তেওঁ জনোৱা মতে তেওঁ উপলব্ধি কৰিলে এই যে চিন্তাধাৰা, এই চিন্তাধাৰা শুদ্ধ নহয়, এই পথ, এই পথ ভুল। যিখন দেশৰ নাগৰিক সেইখন দেশকে অভিশাপ দিয়া যি প্ৰক্ৰিয়া, এই ধাৰ্মিক চিন্তাত আছে, সেই প্ৰক্ৰিয়া ভুল। তেওঁ কোৱা কথাহে, তেওঁ ফেচবুক লাইভত যিখিনি কথা ইংৰাজীত কৈছে বা মালায়ালামত কৈছে সেইখিনিৰ অসমীয়া তৰ্জমা কৰি আপোনালোকক কোৱাৰ প্ৰয়াস কৰিছোঁ। তেওঁ লগতে কৈছে এটা শিশুক, চাৰিবছৰীয়া এটা শিশুক কোনোবাই যদি সেই ধৰ্মৰ ধাৰ্মিক চিন্তাৰ নহয় অন্য এজন ব্যক্তিয়ে, বেলেগ ধৰ্মৰ ব্যক্তিয়ে চকলেট এটাও দিয়ে, সেই চকলেট গ্ৰহণ নকৰিবলৈ শিকোৱাৰ যি ব্যৱস্থা, সেই ব্যৱস্থা ঠিক নহয়। এনেধৰণৰ ব্যৱস্থা, এনেধৰণৰ কথা এওঁলোকক শিকোৱা হয়, এওঁলোকৰ শিশুসকলক শিকোৱা হয় বুলি তেওঁ ক'ব খুজিছে। তাৰ সমান্তৰালকৈ তেওঁলোকে কৈছে এনেধৰণৰ শিক্ষাবোৰ দিয়া হয় আৰু দেশক সন্মান জনাবলৈ শিকোৱা নহয়, দেশৰ পতাকা সন্মান জনাবলৈ শিকোৱা নহয়। গতিকে এই ধৰণৰ চিন্তাধাৰা দেশৰ কাৰণে ক্ষতিকাৰক। ৰাজনৈতিক দলসমূহে ভোটৰ খাতিৰত বা কোনো ধৰ্মীয় ব্যৱস্থাক আঘাত নাহানাৰ উদ্দেশ্যত, আঘাত হানিব নিবিচৰাৰ উদ্দেশ্যত এওঁলোকৰ যি চিন্তাধাৰা, সেই চিন্তাধাৰাৰ হস্তক্ষেপ কেতিয়াও নকৰে। যাৰ পৰিপ্ৰেক্ষিতত তেওঁ আগবাঢ়ি আহিলে, তেওঁ বহুবাৰ এই জেহোভা উইটনেছৰ নেতৃত্বক কৈছিলে এনেধৰণৰ চিন্তাধাৰাবোৰ ভুল, এই চিন্তাধাৰা পৰিহাৰ কৰিবলৈ বা সংশোধনী কথাবলৈ তেওঁ বাৰম্বাৰ কৈছিলে। কিন্তু তেওঁলোকে নুশুনাৰ পৰিপ্ৰেক্ষিতত এওঁৰ মনত ক্ষোভৰ জন্ম হৈছিলে, ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিলে এই আই ডি ব্লাষ্টৰ যোগেদি। তেওঁৰহে ভাষ্য আৰক্ষী ফেচবুক লাইভত তেওঁ এই ভাষ্য প্ৰদান কৰিছে। আৰক্ষীৰ সন্মুখত কি ভাষ্য প্ৰদান কৰে বা শুনানি প্ৰক্ৰিয়া বা তদন্ত প্ৰক্ৰিয়া কেনেদৰে আৰম্ভ হয় সেয়া পৃথক হ'ব। কিন্তু জেহোভা উইটনেছ নামৰ এটা ধাৰ্মিক চিন্তাধাৰা, এটা মানৱ গোটৰ এখন সমাগমত সেই ধাৰ্মিক চিন্তাধাৰাটোকে ষোল্ল বছৰ ধৰি বিশ্বাস কৰি পিছলৈ এই ধাৰ্মিক চিন্তাধাৰা ভুল বুলি উপলব্ধি কৰা ডমিনিক মাৰ্টিন নামৰ ব্যক্তিগৰাকীয়ে আই ডিৰ প্ৰশিক্ষণ লৈ, আই ডি ইমপ্লান্ট কৰাৰ প্ৰশিক্ষণ লৈ, সংস্থাপিত কৰাৰ প্ৰশিক্ষণ লৈ এই বোমা বিস্ফোৰণ ঘটালে, যাৰ পৰিপ্ৰেক্ষিতত এগৰাকী মহিলাৰ মৃত্যু হ'ল, প্ৰাণ গ'ল। প্ৰিয় দৰ্শক, এই বিশ্লেষণৰ যোগেদি জেহোভা উইটনেছ জে ডব্লিউ যাক কোৱা হয় তেওঁলোক কোন, কিছু বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিলোঁ। খ্ৰীষ্টিয়ান ধৰ্মৰে অপচুত, তেওঁলোকৰ কিন্তু ইহুদি ধৰ্মৰ সৈতে কোনো সম্পৰ্ক নাই। বহু ইহুদি এই জে ডব্লিউ জেহোভা উইটনেছ ধাৰ্মিক চিন্তাধাৰাত অন্তৰ্ভুক্ত হৈছে বা সদস্যতা গ্ৰহণ কৰিছে বহু ইহুদিয়ে। গতিকে যি এক ধাৰণাৰ সৃষ্টি হৈছিল এই মুহূৰ্তত তদন্ত যেতিয়ালৈকে আৰু আগ নাবাঢ়ে বা পুলিচৰ পৰা আৰু ভাষ্য প্ৰদান আমি লাভ নকৰোঁ, এই মুহূৰ্তত এই যি সংঘৰ্ষ, এই সংঘৰ্ষ বা এই যি বোমব্লাষ্ট, এই বোমব্লাষ্ট পেলেষ্টাইনীসকলৰ সমৰ্থনত ইহুদীসকলক এক বাৰ্তা দিবলৈ বা এক শিক্ষা দিবলৈ কৰা বিস্ফোৰণ নহয়। এই লন উল্ফ এইগৰাকী ব্যক্তিয়ে এই বোমা বিস্ফোৰণ ঘটালে কাৰণ তেওঁ এই ধাৰ্মিক চিন্তাধাৰাত বিশ্বাস কৰা লোকসকলক ঘৃণা কৰে বহুকেইটা কাৰণত। কিন্তু তেওঁ সেই ধাৰ্মিক চিন্তাধাৰাৰ দ্বাৰাই পৰিচালিত হৈছে, ষোল্ল বছৰ উপলব্ধি কৰাৰ পিছত এনেধৰণৰ তেওঁ ঘটনা ঘটালে। বিশেষকৈ পশ্চিমীয়া দিশত এনেধৰণৰ ঘটনা ঘটা পৰিলক্ষিত হয়। কোনো এজন ব্যক্তিয়ে এককভাৱে প্ৰশিক্ষিত হৈ বন্দুক উঠাই লয় বা বোমা বিস্ফোৰণ ঘটাই বন্দুক উঠাই লৈ নিৰ্বিচাৰে গুৰিচালনা কৰি বহু লোকৰ মৃত্যু ঘটায়, তেনেধৰণৰ ঘটনা কিন্তু কেৰেলাত ঘটিলে। এইজন ব্যক্তি প্ৰথমতে সেই ধাৰ্মিক চিন্তাধাৰাৰে আছিলে, তাৰপিছত এনেধৰণৰ চিন্তাধাৰাই তেওঁলোকৰ বিৰুদ্ধাচৰণ কৰিবলৈ আৰম্ভ কৰিলে আৰু তাৰপিছত এনে পৰ্যায় পালেগৈ তেওঁ যিটো প্ৰতিষ্ঠানৰ সৈতে জড়িত হৈছিল, যিটো চিন্তাৰ সৈতে জড়িত হৈছিল, সেই চিন্তাৰ বিৰুদ্ধাচৰণ কৰিবলৈ গৈ তেওঁ প্ৰশিক্ষণ লাভ কৰিলে আই ডি ব্লাষ্টৰ, আই ডি সংস্থাপন কৰাৰ আৰু সংস্থাপন কৰি মানুহৰ মৃত্যু ঘটালে। প্ৰিয়দৰ্শক, আজব ঘটনা কেৰেলাত ঘটি গ'ল। গতিকে এই মুহূৰ্তলৈকে তদন্ত যেতিয়ালৈকে একদম হয় তেতিয়ালৈকে এইজন ব্যক্তিয়ে দায়ী বুলি ক'ব পৰা যায়। পিছৰ পৰ্যায়ত তদন্ত কেনেদৰে আগবাঢ়ে আৰু কোন জড়িত হৈ আছে, এই কথা ওলাব পাৰে বা নোলাবই পাৰে, বা এইগৰাকীয়ে ব্যক্তি এই যি বোমব্লাষ্ট, সেই বোমব্লাষ্টৰ কাৰণে দায়ী হ'ব পাৰে। কিন্তু বিশেষকৈ কেৰেলাত জেহোভা উইটনেছ ধাৰ্মিক চিন্তাধাৰাৰ বহু হাজাৰ লোক আছে আৰু তেওঁলোক এক বিশেষ ধৰণে পৰিচালিত হয়। মূল খুঁটিৰ খ্ৰীষ্টিয়ান খ্ৰীষ্ট ধৰ্মৰ লোকসকলৰ যেনেধৰণৰ বিশ্বাস, যেনেধৰণৰ তেওঁলোকৰ জীৱনশৈলী, সেই জীৱনশৈলী তেওঁলোকৰ জীৱনশৈলী, সেই তেওঁলোকৰ জীৱনশৈলীৰ সৈতে পৃথক। তেওঁলোকে বৰদিন উদযাপন নকৰে, তেওঁলোকে গুড ফ্ৰাইডে উদযাপন নকৰে, তেওঁলোকে ইষ্টাৰ উদযাপন নকৰে, এই হলিডে'সমূহ তেওঁলোকে উদযাপন নকৰে। এই উৎসৱসমূহ খ্ৰীষ্টীয় ধৰ্মীয় লোকসকলৰ এই উৎসৱসমূহ তেওঁলোকে উদযাপন নকৰে। তেওঁলোকৰ পৃথক বিচাৰধাৰা, তেওঁলোকে বাৰ্ষিক অধিৱেশন পাতে, এইখনো তেওঁলোকৰ বাৰ্ষিক অধিৱেশন আছিলে আৰু সমগ্ৰ বিশ্বতে তেওঁলোকৰ প্ৰায় 87 লাখ লোক আছে আৰু তেওঁলোক ঐক্যবদ্ধ, আদান প্ৰদান তেওঁলোকৰ মাজত চলি থাকে আৰু সেইধৰণে তেওঁলোক পৰিচালিত হয়। কিন্তু আজি এজন ব্যক্তিয়ে এই তেওঁলোকৰ চিন্তাধাৰা ভুল বুলি উপলব্ধি কৰি তেওঁলোকৰ মাজত এটা বোমা সংস্থাপিত কৰি বোমাটো বিস্ফোৰণ ঘটালে। প্ৰিয়দৰ্শক, এই বিশ্লেষণ কেনে পালে জনাব আৰু কিবা প্ৰশ্ন থাকিলে সুধিব। আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজৰ যোগেদি সেই প্ৰশ্ন সুধিব পাৰিব আৰু
কেনে এই আমাৰ এই বিশ্লেষণ কেনে পালে মন্তব্য কৰি থাকিব চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ।